Hello students, today we are going to do activity 1 and 2 from lesson 3, Who Has Seen the Wind? Activities 1. Listen and say these words after your teacher. L-I-S, list, T-E-N, 10. এইটো একচুয়ালি লিষ্টেন হ'ব লাগে কিন্তু ইয়াতে টিটো চাইলেণ্ট লেটাৰ হিচাপে আছে সেইকাৰণে ইয়াক আমি লিচেন বুলি মাতোঁ লিচেন শুনা এণ্ড চে আৰু কোৱা দিজ ৱৰ্ডছ এই শব্দবোৰ আফটাৰ ইয়োৰ টিচাৰ তোমাৰ টিচাৰৰ পিছত তাৰমানে আগতে তোমালোকৰ টিচাৰে মাতি যাব ৱৰ্ডবিলাক আৰু তাৰপিছত তোমালোকে টিচাৰৰ কথাখিনি বা টিচাৰে মাতাখিনি শুনি পেলাই তোমালোকে ক'ব লাগে তো আহা কি কি ৱৰ্ডছ আছে চাই লওঁ ইয়াতে সব ৰাইমিং ৱৰ্ডছে আছে এইখিনি এটা ৰাইমিং ৱৰ্ডছ আৰু এইখিনি এটা ৰাইমিং ৱৰ্ডছৰ ছেট হয় আহাচোন পঢ়ো এ চি অ' ডাব্লিউ কাও এইচ অ' ডাব্লিউ হাও এন অ' ডাব্লিউ নাও বি অ' ডাব্লিউ বাও কাও হাও নাও বাও বি এছ এইচ অ' ডাব্লিউ শ্ব' জি আৰ অ' ডাব্লিউ গ্ৰ' আৰ অ' ডাব্লিউ ৰ' বি এল অ' ডাব্লিউ ব্ল' কে এন অ' ডাব্লিউ নো বি অ' ডাব্লিউ ব' শ্ব' গ্ৰ' ৰ' ব্ল' নো ব' ইয়াতে এটা কথা মন কৰিবা ইয়াতে বি অ' ডাব্লিউ বাও বুলি মই উচ্চাৰণ কৰিছোঁ আৰু এইটো বি অ' ডাব্লিউ ব' বুলি উচ্চাৰণ কৰিছোঁ বাও আৰু ব' দুইটাৰে কিন্তু স্পেলিং ছেম কিন্তু দুয়োটাৰে প্ৰনাউন্সিয়েশ্যন বেলেগ আৰু লগতে দুইটাৰ মিনিঙো বেলেগ বি অ' ডাব্লিউ বাও বাও মানে নমাই থোৱা বা মূৰটো দোৱা সেইটো বা নতহিৰ কৰা সেইটোক বাও বুলি কয় আৰু বি অ' ডাব্লিউ ব' ব' মানে হৈছে ধনু ঠিক আছে ধনুক ব' বুলি কয় বুজি পাইছানে যদিও দেখা দুইটাৰে স্পেলিং ছেম কিন্তু দুইটাৰে প্ৰনাউন্সিয়েশ্যনো বেলেগ আৰু মিনিঙো বেলেগ এক্টিভিটি টু লুক এট দ্য ৱৰ্ডছ গিভেন ইন দ্য ৱৰ্ড ৱেব লুক এট মানে চোৱা দ্য ৱৰ্ডছ শব্দবোৰ গিভেন দিয়া আছে বা দিয়া ইন দ্য ৱৰ্ড ৱেব ৱেব মানে হৈছে জাল ৱৰ্ড ৱেব মানে হৈছে শব্দজাল তাৰমানে শব্দজালত দিয়া শব্দবোৰ চোৱা যে চাওঁ এই ৱৰ্ড ৱেবটোত কি কি ৱৰ্ডছ দিছে এছ পি আৰ আই এন জি স্প্ৰিং এছ ই এ চি এছ অ' এন জন ছিজন স্প্ৰিং ছিজন স্প্ৰিং মানে হৈছে বসন্ত ছিজন মানে হৈছে ঋতু তাৰমানে বসন্ত ঋতু স্প্ৰিং ছিজন চি ইউ চি কে ডাবল অ' কাকু কাকু মানে হৈছে কুলি চৰাই এম অ' এন মন এছ ডাবল অ' এন চুন মনচুন মনচুন মানে হৈছে বাৰিষা বা বৰ্ষা বা মৌচুমী বতাহকো বুজায় ঠিক আছে তো স্প্ৰিং ছিজন মানে হৈছে বসন্ত ঋতু তো বসন্ত ঋতুত মৌচুমী বতাহ বোলে হয়নে তো সেইকাৰণে আমি ইয়াক মৌচুমী বতাহ বুলি ক'ব পাৰোঁ কে অ' ক' পি অ' ইউ পৌ কপৌ এফ এল অ' ডাব্লিউ ই আৰ ফ্লাৱাৰ কপৌ ফ্লাৱাৰ কপৌ ফুল ডাব্লিউ আই এন ডি উইণ্ড বতাহ এছ টি অ' আৰ এম ষ্টৰ্ম ষ্টৰ্ম মানে ধুমুহা আৰ এ আই এন ৰেইন বৰষুণ এ পি আৰ আই এল এপ্ৰিল তাৰমানে স্প্ৰিং ছিজনৰ লগত কি কি জড়িত হৈ আছে স্প্ৰিং ছিজন বুলি ক'লে আমাৰ কি কি মনত পৰে কাকু কুলি চৰাই মনচুন মৌচুমী বতাহ কপৌ ফ্লাৱাৰ উইণ্ড ষ্টৰ্ম ধুমুহা ৰেইন বৰষুণ এপ্ৰিল এপ্ৰিল মাহ এন অ' ডাব্লিউ নাও কমপ্লিট চি অ' এম কম পি এল ই টি ই প্লিট কমপ্লিট দ্য ফলোয়িং এফ অ' ডাবল এল অ' ডাব্লিউ ফলো আই এন জি ইং ফলোয়িং ৱৰ্ড ৱেব বাই ৰাইটিং দ্য নেমছ অফ দ্য ইনচেক্টছ আই এন ইন এছ ই চি টি এছ ছেক্টছ ইনচেক্টছ ইউ চি ইন দ্য পিকচাৰ্ছ ওৱান ইজ ডান ফৰ ইউ নাও এতিয়া কমপ্লিট সম্পূৰ্ণ কৰা দ্য ফলোৱিং ৱৰ্ড ৱেব ফলোৱিং মানে তলত দিয়া ৱৰ্ড ৱেবটো কমপ্লিট কৰা বাই ৰাইটিং লিখি দ্য নেমছ অফ দ্য ইনচেক্টছ ইনচেক্ট মানে হৈছে কীট পতংগবোৰৰ নাম লিখি ইউ চি তুমি দেখা ইন দ্য পিকচাৰ ছবিখনত তাৰমানে তুমি ইয়াতেও এটা ৱৰ্ড ৱেব দিছে এই ৱৰ্ড ৱেবটোত ইনচেক্টছ কেইটামানৰ পিকচাৰ দিয়া আছে সেই পিকচাৰবিলাক চাই তোমালোকে ইনচেক্টছবিলাকৰ নাম লিখিব লাগে ওৱান ইজ ডান ফৰ ইউ এটা তোমাৰ কাৰণে কৰি দিয়া হৈছে এতিয়া এই ৱৰ্ড ৱেবটোত চোৱা ইনচেক্টছ লিখা আছে কীট পতংগ তো ইয়াৰে এটাৰ নাম দি দিছে এইটো কি কক্ৰোচ চি অ' চি কে কক আৰ অ' এ চি এইচ ৰ'চ
ককরোচ, ককরোচ মানে পঁইতাচোরা। এইটো কি? এইটো হৈছে পখিলা ন, বাটারফ্লাই, BUTTER বাটার FLY ফ্লাই, বাটারফ্লাই। এইটো কি? মাখি। এইটো হৈছে হাউস ফ্লাই, HOUSE হাউস, FLY ফ্লাই, হাউস ফ্লাই। এইটো হৈছে গ্রাস হপার, GRASS গ্রাস, HOPPER হপার, গ্রাস হপার, গ্রাস হপার মানে হৈছে ফরিং। এইটো কি? এইটো হৈছে পড়ুয়া, ANT এন্ট। এইটো কি? এইটো হৈছে মৌমাখি, এইটো হৈছে HONEY হানি, BEE হানি বি, মৌমাখি। এইটো হৈছে ম, মস্কিটো, MOS মস, QUITO কুইটো, মস্কিটো। Dear students, it's all for today. We will meet in the next class. Thank you.